নমস্কাৰ আপোনালোক আটাইকে মোৰ চেনেল এবিস এডুকেশ্যনলৈ পুনৰবাৰ স্বাগতম জনাইছো আজি আমি ক্লাস 10ৰ ইংলিছৰ প্ৰথমটো লেসন যেটো আছে এ লেটাৰ টু গড আহক হেইটো আমি ভালদৰে আলোচনা কৰোঁ চাওক এ লেটাৰ টু গড মানে ইয়াতে এজন ব্যক্তিয়ে ভগৱানলৈ চিঠি এখন লিখিছিল আৰু তাৰে ঘটনাৰ আলমত এই লেসনটো লিখা হৈছে চাওক Before you read, they say faith can move mountains. যে লেসনটো পঢ়াৰ আগত ইয়াতে এটা ওভাৰভিউ দিয়া হৈছে যে মানুহে কয় যে বিশ্বাসে মাউন্টেন বা পৰ্বতকো লৰাব পাৰে But what should we put our faith in? This is the question this story delicately poses. কিন্তু আমি আমাৰ বিশ্বাস কিহত দিয়া উচিত আৰু এই ষ্টৰীটো সেই বিষয়টোৰ ওপৰত আলম কৰিয়ে লিখা হৈছে Lenso is a farmer who writes a letter to God when his crops are ruined. Lenso এজন খেতিয়ক হয় আৰু তেওঁ ভগৱানলৈ এখন চিঠি লিখিছিল যেতিয়া তেওঁৰ যিখিনি শস্য আছিল ফসল আছিল সেইখিনি ruined হৈ গৈছিল নষ্ট হৈ গৈছিল asking for 100 pesos আৰু তেওঁ 100 peso হল লেটিন আমেৰিকাৰ কাৰেন্সি গটিকে 100 peso খুজি পেলাই তেওঁ এখন চিঠি লিখিছিল Does Lenso's letter reach God? Lensoৰ লেটাৰখন ভগৱানৰ ওচৰত গৈ পাইছিল নে Does God send him the money? ভগৱানে তেওঁক সেই পইচাখিনি পঠাইছিল নে Think what your answer to these questions would be and guess how the story continues before you begin to read it গটিকে এই কোৱেশ্চনটোৰ এনসাৰ কি হ'ব পাৰে ভাবিব দিছে আৰু অনুমান লগাব দিছে এই ষ্টৰীটো পঢ়াৰ আগতে এটা চাওক ইয়াতে পোষ্ট অফিচৰ কেনেকে মানি অৰ্ডাৰ কৰিব লাগে সেই কথাখিনি আছে আমাৰ লেসনটো এতিয়া আৰম্ভ হ'ব ইয়াৰে পৰা চাওক The house, the only one in the entire valley, sat on the crest of a low hill. Hey ঘৰটো যিটো ঘৰ কি আছিল entire valley গোটেই উপত্যকাটোতে থকা একমাত্ৰ ঘৰটো আছিল set on the crest of a low hill চাপৰ পাহাৰ এখনৰ ওপৰত একদম ক্ৰিষ্টত একদম উপৰি ভাগত সেই ঘৰটো অৱস্থিত আছিল From this height one could see the river and the field of ripe corn dotted with the flowers that always promised a good harvest আৰু সেই উচ্চতাৰ পৰা এজন ব্যক্তিয়ে তাতে থকা ৰিভাৰটো মানে নদীটো দেখা পাব পাৰে আৰু লগতে তাৰ ওচৰতে থকা তেওঁৰ যিখন কি আছিল খেতি পথাৰ আছিল যত পকা মাকৈ আছিল আৰু তাৰ মাজত কি হৈ আছিল ফুলবিলাক ফুলি আছিল আৰু সেই ফিল্ডখন দেখিব পাৰে আৰু ডটেড বুলি কিয় কৈছে যে যেতিয়া ধৰক দূৰৰ পৰা এখন পাহাৰ মানে এখন খেতি পথাৰ দেখা যায় আৰু তাতে যদি বাজে ফুল ফুলি থাকে দেখিব কেনেকুৱা লাগিব যেন এখন কাগজত আমি ডট ডট কৰি থৈ দিছো তো দেখিব হেনুকুৱা হয় তো সেই পথাৰখন দেখা পোৱা যায় যিখন পথাৰ দেখিলে গম পোৱা যায় যে তাৰ পৰা গুড হাৰভেষ্ট মানে ভাল খেতি হ'ব The only thing the earth needed was a downpour or at least a shower. মাত্ৰ হে ভাল খেতি হ'বলৈ তাহে খেতি মাটিখিনি কিহৰ দৰকাৰ আছিল অকমান বৰষুণ বা ভালকে এজাক বৰষুণৰ দৰকাৰ আছিল Throughout the morning Lenso who knew his field intimately had done nothing else but see the sky towards the northeast আৰু ৰাতিপুৱাৰে পৰা লেন্সোৱে কি কৰি আছে যিয়ে নিজৰ ফিল্ডখনক বহুত ভালদৰে জানে তেওঁ কি কৰি আছে বেলেগ একোৱে কাম কৰা নাই তেওঁ কেৱল নৰ্থ ইষ্টৰ ফালে উত্তৰ পূবৰ ফালে কি হৈছে আকাশখন চাই আছে কি জানি মেঘ আহে বৰষুণ দিয়ে Now we are really going to get some water omen Yes God willing লেন্সোৱে তেতিয়া ঘনিয়েকক উদ্দেশ্য কৰি কৈছে যে এতিয়া নিশ্চয় আমি কি হ'ব অকমান সাগে এতিয়া পানী পাম তেতিয়া ঘনিয়েকে উত্তৰ দিছে যে হয় যদি ভগৱানে ইচ্ছা কৰে হ'ব The older boys were walking in the field while the smaller ones were playing near the house until the woman called to them all come for dinner আৰু সেই সময়খিনিত কি হৈছিল যিকিটা ঘৰৰ ডাঙৰ লৰা আছিল তেওঁলোকে ফিল্ডত কাম কৰি আছিল আৰু যিকিটা সৰু লৰা আছিল হিহতে ঘৰৰ ওচৰতে খেলি আছিল তেতিয়ালৈকে খেলি আছিল যেতিয়া লেকে হেলেন্সৰ ঘনিয়েকজনে বা হি তিৰোতাজনীয়ে হিহতক মাতা নাছিল কিহৰ কাৰণে মাতা নাছিল কাম ফৰ ডিনাৰ যে আহা ৰাতিৰ আহাৰ খোৱাহি It was during the meal that just as Lenso had predicted big drops of rain began to fall আৰু সেই ভাত খাই থকাৰ সময়তে
লেন্সৱে প্ৰিডিক্ট কৰিছিলে অনুমান কৰিছিলে যে বৰষুণৰ ডাঙৰ ডাঙৰ টোপাল পৰিব আৰম্ভ কৰিছে ইন দ্য নৰ্থ ইষ্ট হিউজ মাউণ্টেইনছ অফ ক্লাউডছ কুড বি চিন এপ্ৰ'চিং নৰ্থ ইষ্টৰ ফালৰ পৰা কি হৈছে দেখা পোৱা গৈছে যেন একেবাৰে সুবিশাল মেঘ একেবাৰে যেন পাহাৰৰ সমান পৰ্বতৰ সমান মেঘ কি হৈছে সেইফালৰ পৰা আহি আছে সেয়া দেখা পোৱা গৈছে দ্য এয়াৰ ৱাজ ফ্ৰেছ এণ্ড চুইট আৰু কি হয় বৰষুণ দিয়াৰ আগত হেৰিটো কি হয় বতাহজাক কেনেকুৱা একদম শীতল হয় তো সেইকাৰণে সেই বতাহজাকো কেনেকুৱা আছিলে একদম ফ্ৰেছ আছিলে সতেজ আছিলে আৰু একদম চুইট আছিলে ভাল লগা আছিলে দ্য মেন ৱেণ্ট আউট ফৰ ন' আদাৰ ৰিজন দেন টু হেভ দ্য প্লিজাৰ অফ ফিলিং দ্য ৰেইন অন হিজ বডি আৰু তেওঁ ৰাতিপুৱাৰ পৰা যিটো বৰষুণৰ কাৰণে ৰখি আছিলে যেতিয়া তেওঁ দেখা পালে মেঘ আহিছে তেওঁ কি কৰিছিলে ঘৰৰ পৰা দৌৰি বাহিৰলৈ ওলাই গৈছে বেলেগ একো চাবৰ কাৰণে নহয় সেই যে বৰষুণৰ টোপাল গাত পৰিব সেই সুখটো লোৱাৰ কাৰণে And when he returned, he exclaimed, "These are not raindrops falling from the sky. These are new coins." আৰু যেতিয়া তেওঁ কি হৈছিল ঘূৰি আহিছিল বাহিৰৰ পৰা ভিতৰলৈ সোমাই আহিছিল তেতিয়া তেওঁ কৈছিল যে এয়া আমাৰ কাৰণে কি নহয় যে বৰষুণৰ টোপাল আকাশৰ পৰা সৰি পৰা বৰষুণৰ টোপাল নহয় এয়া নিউ কইনছ হয় নতুন মুদ্ৰা হয় দ্য বিগ ড্ৰপছ ৱেৰ 10 cent pieces and the little ones were 5 আৰু এই বৰষুণৰ ডাঙৰ ডাঙৰ টোপালবিলাকক তেওঁ 10 টকীয়া কইনছৰ লগত ৰিজাইছিলে আৰু সৰু সৰু টোপালবিলাক 5 টকীয়া কইনছৰ লগত কিয় ৰিজাইছিলে কাৰণ বৰষুণ দিয়া মানে কি হ'ব তেওঁৰ খেতি পথাৰত শস্য ভাল হ'ব গতিকে বৰষুণ আহিব মানে তেওঁৰ ইনকাম ভাল হ'ব সেইকাৰণে তেওঁ এনেকৈ কৈছিলে With a satisfied expression, he regarded the field of ripe corn with its flowers draped in a curtain of rain. আৰু কি হৈছিলে আৰু তেওঁ ভাবিছিলে যে এতিয়া কি হ'ব ছেটিছফাইড এটা সন্তোষজনক এক্সপ্ৰেশ্যন দি পেলাই তেওঁ কৈছিলে যে তেওঁৰ যিখন পকা মাকৈৰ পথাৰ আছে য'ত ফুল ফুলি আছে সেইখন এতিয়া কি হ'ব বৰষুণেৰে আৱৰি ধৰিব বৰষুণৰ পানীৰে আৱৰি ধৰিব বাট ছাডেনলি এ ষ্ট্ৰং উইণ্ড বিগেন টু ব্ল' এণ্ড এলং উইথ দ্য ৰেইন ভেৰি লাৰ্জ হেইল ষ্ট'নছ বিগেন টু ফল কিন্তু হঠাতে কি হ'ল যে সেই বৰষুণৰ লগত বহুত বেছিকৈ বতাহ বলিব আৰম্ভ কৰিলে আৰু তাৰ লগতে হেইল ষ্ট'ন মানে শিল বৰষুণৰ লগত শিল বহুত ডাঙৰ ডাঙৰ শিল পৰা আৰম্ভ কৰিলে দিছ ট্ৰুলি ডিড ৰিজেম্বল নিউ চিলভাৰ কইনছ আৰু দেখিবলৈ সেই বৰফৰ শিল মানে শিলকেইটা দেখিবলৈ কেনেকুৱা আছিলে যেন ডাঙৰ ডাঙৰ নতুন সেই ডাঙৰ ডাঙৰ শিলৰ টুকুৰাবিলাক নতুন চিলভাৰ চিলভাৰৰ কইনবিলাক কেনেকুৱা হয় পইচাবিলাক চিলভাৰ কালাৰৰ হয় তো সেই একেই কালাৰ কিহৰ হয় সেই বৰষুণৰ লগত অহা শিলৰো গতিকে সেই চিলভাৰ কইনছৰ সেই কালাৰৰ লগত সেই টোপালকেইটা লেন্সৱে ৰিজাইছে The boys exposing themselves to the rain ran out to collect the frozen pearls. আৰু ইয়াতে frozen pearls মানেও সেই ফ্ৰজ হৈ থকা মানে গোট খাই থকা মুকুতা মানে সেই শিলকেইটাক বুজোৱা হৈছে আৰু এই সৰু সৰু ল'ৰাকেইটাও কি কৰিছে সিহঁতে বাহিৰলৈ বৰষুণত ওলাই গৈছে সেই শিলবিলাক কালেক্ট কৰিবলৈ It's really getting bad now, exclaimed the man. Man মানে লেন্সৰ কথা কৈছে লেন্সৱে কৈছে যে এতিয়া বতৰ বা কণ্ডিশ্যন বেয়া হৈ আহিছে কাৰণ অকল বৰষুণ দিয়া নাই তাৰ লগত বতাহ আছে বহুত আৰু তাৰ লগত শিলো পৰি আছে I hope it passes quickly. মই আশা কৰোঁ ই অতি সোনকালে পাৰ হৈ গুচি যাওক It did not pass quickly, কিন্তু ই সোনকালে পাৰ হৈ যোৱা নাছিলে For an hour, the hail rained on the house, the garden, the hillside, the cornfield, on the whole valley. প্ৰায় 1 ঘণ্টা ধৰি সেই শিল পৰি আছিলে সিহঁতৰ ঘৰত সিহঁতৰ বাগিচাত গোটেই পাহাৰৰ কাষৰ ঠাইত তাৰ লেন্সৰ কৰ্ণফিল্ডখনত মাকৈৰ খেতিপথাৰখনত আৰু গোটেই উপত্যকাতে শিল পৰি আছিলে The field was white as if covered with salt আৰু লেন্সৰ সেই খেতিপথাৰখন একেবাৰে বৰফেৰে ঢাক খাই কি হৈছিলে বগা হৈ গৈছিলে দূৰৰ পৰা দেখিব এনেকুৱা লাগিছিল যে নিমখেই গোটেই পথাৰখন আগুৰি আছে Not a leaf remained on the trees. এটা পাতো গছত বাকি নাথাকিলে শিল বৰষুণে গোটেই নষ্ট কৰি দিলে The corn was totally destroyed আৰু যিবিলাক সেই কৰ্ণ আছিলে মাকৈ আছিলে
গোটেইবিলাক ধ্বংস হৈ গৈছিল দ্য ফ্লাৱাৰ্ছ ৱেৰ গন ফ্ৰম দ্য প্লেণ্টছ গছত যিবিলাক ফুল ফুলি আছিলে সেই ফুলবিলাকো গছৰ পৰা সৰি গৈছিল লেন্সৰ চ'ল ৱাজ ফিল্ড উইথ ছেডনেছ লেন্সৰ মন দুখেৰে আগুৰি ধৰিছিল when the storm had passed he stood in the middle of the field and said to his sons আৰু যেতিয়া বৰষুণ শেষ হৈছিলে ধুমুহা জাক শেষ হৈছিলে তেতিয়া লেন্সৱে গৈ পেলাই নিজৰ ফিল্ডখনৰ মাজত থিয় দিছিলে আৰু নিজৰ পুতেককেইটাক কৈছিলে এ প্লেগ অফ লকাষ্টাছ would have left more than this কৈছে লোকাষ্টাছ মানে সেই যে এটা মহামাৰী ঠিক নহয় মানে এটা কি হয় গছত এটা মানে বেমাৰ হয় মহামাৰী এটা হয় যিটোৱে কি কৰে যে গছৰ গোটেই পাত খাই পেলাই লোকাষ্টাছ এটা পোক হয় সেই গোটেই পাত খাই নষ্ট কৰি দিয়ে তো তেতিয়া লেন্সৱে কৈছিলে যে হয়তো লোকাষ্টাছেও ইমানখিনি অনিষ্ট নকৰিলে হয় আমাৰ খেতিপথাৰ যিমানখিনি এই বতাহ বৰষুণ জাকে কৰিলে The hail has left nothing. এই শিলে আমাৰ কাৰণে একো এৰি থৈ নগ'ল This year we will have no corn আৰু এইটো বছৰ আমাৰ কাৰণে কোনো ধৰণৰ মাকৈ আমি নাপাম That night was a sorrowful one আৰু সিদিনা ৰাতিটো সকলোৰে কাৰণে কি আছিল এটা দুখৰ ৰাতি আছিলে All our work for nothing আমি যিমানখিনি কাম কৰিলোঁ যিমানখিনি কষ্ট কৰিলোঁ গোটেইখিনি অথলে গ'ল There is no one who can help us. এতিয়া কোনো নাই যিয়ে আমাক সহায় কৰিব We will all go hungry this year. আমি সকলোৱে এইটো বছৰ ভোকত কটাব লাগিব কাৰণ কৰ্ণ নাই মানে কি নাই সিহঁতৰ সেইখিনি বিক্ৰী কৰি সিহঁতে পইচা পালে হয় এতিয়া যিহেতু খেতিয়ে নাই সিহঁতে ক'ৰ পৰা উপাৰ্জন কৰিব গতিকে সিহঁতে খাব একো নাপাব গতিকে লেন্সৰ বহুত বেছি চিন্তা হৈছিলে তো আজিলৈ এইখিনিয়ে ডিসকাস কৰিলোঁ ইয়াৰ পিছৰ ভিডিঅ'টোত আমি পাৰ্ট 2 বাকিখিনি আমি ডিসকাস কৰিম যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো লাইক কমেন্ট আৰু সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ